বিজেপি প্রার্থীর প্রচার তুঙ্গত বিজেপি নেতাই সমষ্টি সমষ্টিয়ে গীতে মাতে চলাইছে প্রচার ডিব্রুগড় জেলার টিংখাঙত সর্বানন্দ সোণোৱালের হয়ে মন্ত্রী বিমল বরার হইতে নির্বাচনী প্রচার চলালে কণ্ঠশিল্পী জিতুল সিনোয়ালে সর্বানন্দ সোণোৱালক ভোট দি বিজয়ী করার আহ্বানে দলতী কণ্ঠশিল্পী জিতুল সিনোৱালে গাই গল ইটোর পিছত সিটো গীত টিংখাঙৰ বৰবিলত অনুষ্ঠিত এই সভাখনত টেলিফোনিক যোগাযোগেৰে ৰাইজৰ সৈতে মত বিনিময় কৰাৰ লগতে বিহুৰ শুভেচ্ছা জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো। ইফালে শনিবাৰে পুৱাও লাহোৱালৰ মদাৰখাট সত্ৰলৈ যাওঁতে একাংশ আই মাতৃৰ অফুৰন্ত মৰমস্নেহ আৰু আশীৰ্বাদে অভিভূত কৰি তুলিলে কেন্দ্ৰীয় মন্ত্ৰী তথা সাংসদ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক। এইসকল আই মাতৃৰ চৰণ চুই আশীষ শিৰত তুলি ললে সোণোৱালে। ইফালে ৰাইজৰ মাজত বিহু গীত জুৰি নিৰ্বাচনী প্ৰচাৰ চলালে দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই। মংগলদৈত কেন্দ্ৰীয় বিহুৰ কাৰ্যালয় মুকলি কৰি দিলীপ শইকীয়াৰ ঘোষণা, এতিয়া এফালে চলিব বিহু আৰু আনফালে চলিব নিৰ্বাচনী প্ৰচাৰ। অতিকৈ চেনেহৰ মুগাৰে মহুৰা ও তাতো কৈছেনে হৰৈ মাকো, তাতো কৈছেনে হৰ বহাগৰ বিহুতি ঐ ওনে পাতি কেনেকৈ থাকো। এতিয়াতো মানে সমান্তৰালভাৱে চলিব বিহু আৰু নিৰ্বাচন। ইফালে বিহু গীত জুৰিয়েই প্ৰতিপক্ষক আক্ৰমণ কৰিবলৈ উনেৰিলে দিলীপ শইকীয়াই। পাপীৰ পিঠাত মন যিটো, তোৰে তেওঁ নিজে পাপী, তো নিজে পাপি হৈ বেলেগকো হৈ দেখে ক'ত কি কোন ক'ত আহিছে কোনো হিচাপ নাইকিয়া, আৰু কেইটা দল সলালে তাৰ কোনো হিচাপ নাইকিয়া, বুজা নাই। যাৰ এটা দলৰ প্ৰতি আনুগত্য নাই, ৰাইজৰ প্ৰতি আনুগত্য কেনেকৈ থাকিব, সমাজৰ প্ৰতি আনুগত্য কেনেকৈ থাকিব? আজি ইটো দলত যায়, কালি সিটো দলত গৈছে, আজি আকৌ বেলেগ দলত আহিছে, কাইলৈ হাৰিলে আকৌ বেলেগ দলত যাব। ইফালে ৰাইজৰ আশীষ বিচাৰি একাংশ নেতাই গীতে মাতে প্ৰচাৰ চলোৱাৰ সময়তেই এতিয়া মন্দিৰে মন্দিৰে আশীষ বিচাৰি ফুৰিছে আন একাংশ সাংসদ প্ৰাৰ্থীয়ে। নলবাৰীত মা মনসাৰ আশীষ ললে বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে। এই বৰপেটা লোকসভা সমষ্টিৰ প্ৰতিটো সমষ্টিত ৰাইজৰ যি উৎসাহ দেখা পোৱা হৈছে, যিটো দলৰ প্ৰতি আমাৰ যিটো দলৰ আকণ্ঠ সমৰ্থন দিছে, তাৰ পৰা এই কথাটো স্পষ্ট হৈ পৰিছে যে আমাৰ এই মিত্ৰজোঁটৰ জয় সুনিশ্চিত। News Desk, News18 Assam North Eastত।